নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ পতি পত্নীৰ কাজিয়াৰ গোচৰ এতিয়াৰে পৰা ৰুজু নকৰিব পাৰে অসম আৰক্ষীয়ে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ হিংসাতে ৰুজু কৰা হয় বহু গোচৰ বহু অভিযোগেই সঁচা নহয় অনুসন্ধান নকৰাকৈ পতি পত্নীৰ কাজিয়াৰ গোচৰ ৰুজু কৰিব নালাগে বুলি আৰক্ষীৰ ফালৰ পৰা মন্তব্য প্ৰকাশ কৰা হৈছে প্ৰাপ্তবয়স্ক ল'ৰা ছোৱালী পলাই গ'লেও অপহৰণৰ গোচৰ দি অভিভাৱকে তাৰ লগত লক্ষ্য ৰাখি এনে ক্ষেত্ৰত অনুসন্ধান কৰিহে গোচৰ ৰুজু কৰিব আৰক্ষীয়ে গপহকৈ গোচৰ ৰুজু কৰিব নালাগে আৰক্ষীয়ে প্ৰাপ্তবয়স্ক ল'ৰা ছোৱালী সমিলমিলে পলাই গ'লে সেই গোচৰ ৰুজু কৰিব নালাগে আৰক্ষীয়ে এজাহাৰ দিলেই গোচৰ ৰুজু কৰিব লাগে বুলি কোনো কথা নাই বুলি আৰক্ষীৰ ফালৰ পৰা জনোৱা হৈছে এনে ভুৱা গোচৰ ৰুজু কৰাৰ বাবেই অসমত অপৰাধ বেছি হৈছে বুলি দেখুওৱা হয় ক্ৰাইমবোৰৰ মতে নাৰীজনিত অপৰাধত অসম শীৰ্ষত কিন্তু এই তথ্য সঁচা নহয় বুলি মন্তব্য কৰিছে আমাৰ ইয়াতকৈ উত্তৰ প্ৰদেশত বহু বেছি অপৰাধ সংঘটিত হয় অসমত ফাঁকিবাজ গোচৰ বহু বেছি ৰুজু কৰা হয় বুলি মন্তব্য কৰিছে অনুসন্ধান নকৰাকৈ সকলো গোচৰ ৰুজু কৰাৰ ফলত আমাৰ প্ৰতিচ্ছবি বেয়া হৈছে বুলি আৰক্ষীৰ ফালৰ পৰা জনোৱা হৈছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ এই যুক্তি অৰ্থাৎ এই মন্তব্য কৰিছে দুই নম্বৰ খবৰটি হৈছে এটা ভাল খবৰ কিছুদিনৰ ভিতৰতে নিযুক্তি হ'ব 20,000 শিক্ষক শিক্ষয়িত্ৰী 2022 চনৰ ভিতৰত নতুন শিক্ষক নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ উঠিব বুলি মঙলবাৰে অৰ্থাৎ যোৱাকালি ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে এখন সংবাদমেলৰ জৰিয়তে জানিবলৈ দিয়ে সংবাদমেলত শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে কয় শিক্ষক নিযুক্তি প্ৰক্ৰিয়া 10 মেৰ ভিতৰত সম্পূৰ্ণ হ'ব সৰ্বশিক্ষা মিছন সঞ্চালকালয় কাৰ্যালয়ত অনুষ্ঠিত সংবাদমেলত ৰণুজ পেগুৱে কয় শিক্ষক বদলিৰ কাম এতিয়াৰে পৰা আৰম্ভ হ'ব অনলাইন এপত শিক্ষা বিভাগৰ অনলাইন এপৰ জৰিয়তে বদলিৰ বাবে আবেদন কৰিব লাগিব প্ৰথম পৰ্যায়ত মিউচুৱেল ট্ৰেন্সফাৰ পাৰস্পৰিক বদলিৰ কাম হ'ব বুলি মন্তব্য কৰিছে কাইলৈৰ পৰা নতুন পৰ্টেলৰ অৰ্থাৎ আজিৰ পৰা নতুন পৰ্টেলৰ মাধ্যমেৰে আবেদন কৰিব পাৰিব আৰু পৰস্পৰে পৰস্পৰৰ মাজত বদলি কৰিব লাগিব বুলি পেগুৱে সংবাদমেলত জনাই পেগুৱে লগতে কয় যে শিক্ষা বিভাগৰ অধীনত 20,000 শিক্ষক পদ খালী হৈ আছে 1,00,000 চাকৰি নিযুক্তি প্ৰক্ৰিয়াৰ আওতাত এই শিক্ষক নিযুক্তি প্ৰদান কৰা হ'ব আৰু 10 মেৰ ভিতৰত নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব বুলি ৰণুজ পেগুৱে মন্তব্য প্ৰকাশ কৰিছে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ পৰৱৰ্তী 5 বছৰৰ বাবে বিদ্যুতৰ বিল পৰিশোধ কৰিব নালাগে কৃষকে অমিত শ্বাহৰ মন্তব্য এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ নিৰ্বাচনমুখী উত্তৰ প্ৰদেশত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মঙলবাৰে এখন ৰাজহুৱা সভাত অংশ লৈ এক ডাঙৰ প্ৰতিশ্ৰুতি প্ৰদান কৰি কয় যে বিজেপি পুনৰ শাসনত অধিষ্ঠিত হ'লে কৃষকসকলে অহা 5 বছৰৰ বাবে বিদ্যুৎ মাচুল আদায় দিব নালাগে উত্তৰ প্ৰদেশৰ দিবিয়ানপুৰত এক ৰাজহুৱা ৰেলীত ভাষণ দি অমিত শ্বাহে কয় 18 তাৰিখে হোলী 10 মাৰ্চত ভোটগণনা 10 তাৰিখে বিজেপি চৰকাৰক ক্ষমতালৈ আনিলে 18 মাৰ্চত আপোনাৰ ঘৰত বিনামূলীয়া গেছ চিলিণ্ডাৰ উপস্থিত হ'ব কোনো কৃষকে পৰৱৰ্তী 5 বছৰৰ বাবে বিদ্যুতৰ বিল পৰিশোধ কৰিব নালাগিব উত্তৰ প্ৰদেশ বিধানসভা নিৰ্বাচনত বিজেপিৰ জয় 100% নিশ্চিত বুলি দাবী কৰি অমিত শ্বাহে কয় যে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ হৈ যোৱাৰ পিছত সমাজবাদী পাৰ্টী চিন্তিত হৈ পৰিছে তেওঁলোকে শোচনীয়ভাৱে পৰাজয় বৰণ কৰিব সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱক সমালোচনা কৰি অমিত শ্বাহে কয় অখিলেশে প্ৰশ্ন কৰিছে আমি কি কৰিছোঁ যদি কাৰোবাৰ হালধীয়া আইনা থাকে তেওঁলোকে কেৱল হালধীয়াহে দেখিব অখিলেশ চৰকাৰৰ দিনত পিষ্টল গুলি নিৰ্মাণ হৈছিল এতিয়া পাকিস্তানৰ বিৰুদ্ধে ব্যৱহাৰৰ বাবে গুলিৰ পৰিৱৰ্তে গোলাবাৰুদ নিৰ্মাণ কৰা হৈছে বুলি অমিত শ্বাহে সমালোচনা কৰা দেখা গৈছে উল্লেখ্য যে উত্তৰ প্ৰদেশত এই পৰ্যন্ত 2টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হৈ গৈছে আৰু 3য় পৰ্যায়ৰ নিৰ্বাচন অহা 20 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব 7টা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া উত্তৰ প্ৰদেশ নিৰ্বাচনৰ ভোটগ্ৰহণ 7 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব আৰু 10 মাৰ্চত হ'ব ভোটগণনা
দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অশ্লালীন মন্তব্য, লেখিকা শিখা শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। বিতৰ্কিত থাকি ভালপোৱা লেখিকা শিখা শৰ্মাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গৃহ সমষ্টি জালুকবাৰীৰ দদৰা আৰক্ষী চকীত এজাহাৰ দাখিল কৰা হৈছে। ভাৰতীয় জনতা যুৱ মৰ্চাৰ শুৱালকুছি মণ্ডলে শিখাৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ পত্ৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অশ্লালীন মন্তব্য কৰাৰ অভিযোগ তুলি বিতৰ্কিত লেখিকাগৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে জনতা যুৱ মৰ্চাই। এজাহাৰ দাখিল কৰি জনতা যুৱ মৰ্চাৰ সদস্যসকলে শিখা শৰ্মাক অতি শীঘ্ৰেই গ্ৰেপ্তাৰৰ দাবী জনাইছে। উল্লেখ্য যে হিমন্ত নেতৃত্বাধীন বিজেপি চৰকাৰে চলাই থকা উচ্ছেদ অভিযানক আৰম্ভণিৰ পৰাই বিৰোধিতা কৰি থকা লেখিকা শৰ্মাই মুখ্যমন্ত্ৰীৰ লগতে বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰি আহিছে। ইয়াৰ উপৰি যোৱা বছৰ লেখিকা শৰ্মাই সামাজিক মাধ্যমত বীৰ শ্বহীদক অপমান কৰি দিছপুৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰো হৈছিল। ছয় নম্বৰ খবৰটি হৈছে য়োগী আদিত্যনাথক ভোট দিয়ক, অন্যথা শাস্তিৰ বাবে সাজু হৈ আছে এহেজাৰ জে চি বি। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। য়োগী আদিত্যনাথে এহেজাৰ জে চি বি আৰু বুলডজাৰ সাজু কৰিছে। উত্তৰ প্ৰদেশ দিশে এই জে চি বি তাৰ লগতে বুলডজাৰ আগবাঢ়ি গৈছে। যিসকল লোকে য়োগী আদিত্যনাথ আৰু বিজেপিক ভোট দিয়া নাই সেই অঞ্চলবিলাক চিনাক্ত কৰা হ'ব বুলি হুংকাৰ প্ৰদান কৰিছে ভোটাৰক। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। আৰু নিৰ্বাচনৰ পিছত জে চি বি বুলডজাৰ চলাই দিয়া হ'ব যিসকলে বিজেপিক ভোট নিদিয়ে, এইবুলি ভোটাৰসকলক হুংকাৰ প্ৰদান কৰিছে বিজেপিয়ে উত্তৰ প্ৰদেশত। উত্তৰ প্ৰদেশত যদি থাকিবলৈ মন আছে য়োগী ক'ব লাগিব বুলি মন্তব্য কৰিছে। অন্যথা উত্তৰ প্ৰদেশ এৰি সেই লোকসকল পলাব লাগিব বুলি বিজেপি ফালৰ পৰা জনোৱা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। বিজেপিক ভোট নিদিলে এনে শাস্তি প্ৰদানৰ হুংকাৰ এগৰাকীৰ বিধায়কৰ। তেলেংগানাৰ বিজেপি বিধায়ক টি ৰাজা সিঙে এই ভাবুকি প্ৰদান কৰিছে উত্তৰ প্ৰদেশৰ ভোটাৰক। য়োগী আদিত্যনাথে এহেজাৰ জে চি বি আৰু বুলডজাৰ সাজু কৰিছে। ইয়াৰ লগতে দৰ্শকসকল, আঠ নম্বৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দিয়া এজাহাৰ গ্ৰহণ নকৰিলে দিছপুৰ আৰক্ষীয়ে অসম কংগ্ৰেছে দিবলৈ গৈছিল এজাহাৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দিয়া এজাহাৰ গ্ৰহণ নকৰে অসম আৰক্ষীয়ে, এই অভিযোগ উত্থাপন কৰিছে প্ৰদেশ কংগ্ৰেছে। উত্তৰাখণ্ডৰ নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ পিতৃত্ব সম্পৰ্কে কৰা মন্তব্যক লৈ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিবলৈ দিছপুৰ আৰক্ষী থানাৰ কাষ চাপিছিল কংগ্ৰেছ। আমি অসম প্ৰদেশ সমিতিৰ পৰা দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিব বিচাৰিছিলোঁ, কিন্তু দিছপুৰ থানাই এজাহাৰ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰে। গোচৰ পঞ্জীয়ন কৰাটো এটা পৃথক বিষয়, কিন্তু তেওঁলোকে এজাহাৰ গ্ৰহণ কৰিবলৈকে স্পষ্টভাৱে অস্বীকাৰ কৰিছিল। এজাহাৰ দাখিলৰ কাৰণটো আছিল ৰাহুল গান্ধীৰ পিতৃত্ব সম্পৰ্কে কৰা অপমানজনক মন্তব্য। ই পৰোক্ষভাৱে আমাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আৰু শ্বহীদ ৰাজীৱ গান্ধী আৰু ছোনিয়া গান্ধীৰ ভাৱমূৰ্তিক কলুষিত কৰে। বিষয়টো সমবেদনশীল হোৱাৰ বাবে আমি বিষয়টো উত্থাপন কৰিব বিচাৰোঁ, কিন্তু তেওঁলোকে এজাহাৰ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছিল। অসম কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী মীৰাবৰ ঠাকুৰে এইদৰে মন্তব্য প্ৰকাশ কৰিছে। ঘটনা সন্দৰ্ভত বিৰোধী দলৰ নেতা দেৱব্ৰত শইকীয়াই কয়, যদি আৰক্ষীয়ে এজাহাৰ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰে তেন্তে কংগ্ৰেছে আদালতৰ কাষ চাপিব লাগিব। একেধৰণৰ ঘটনাৰ ক্ষেত্ৰত মই কেইবাবাৰো আইনী আশ্ৰয় ল'ব লগা হৈছিল। ইফালে তেলেংগানা প্ৰদেশ কংগ্ৰেছেও ৰাহুল গান্ধীৰ সন্দৰ্ভত কৰা মন্তব্যক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে। তেলেংগানা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা সাংসদ ৰেৱান্থ ৰেড্ডীয়ে অসমৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে। উল্লেখ্য যে 11 ফেব্ৰুৱাৰীত উত্তৰাখণ্ডৰ এক সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2016 চনৰ ছেপ্টেম্বৰ মাহত হোৱা ছাৰ্জিকেল ষ্ট্ৰাইকৰ প্ৰমাণ দাবী কৰাৰ বাবে ৰাহুল গান্ধীক সমালোচনা কৰিছিল। তেওঁ আৰু কৈছিল যে বিজেপিয়ে কেতিয়াবা তেওঁক প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ পুত্ৰ হয়নে বুলি প্ৰমাণ দাবী কৰিছিল নেকি। ইয়াৰ লগতে দৰ্শকসকল, সাত নম্বৰ খবৰটি হৈছে মহানগৰীৰ ৰাজপথত সুৰামত্ত যুৱতীৰ উদ্ভণ্ডালি, যুৱকৰ সৈতে কাজিয়া, আৰক্ষীৰ সৈতেও তৰ্কযুদ্ধ। এই মুহূৰ্তত সেই দৃশ্যাংশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, নিশ্চয় আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাৰিছে।
যোৱা নিশা মহানগৰীৰ বেলতলা পথত তিনি যুৱতীৰ উদ্ভণ্ডালী পৰিবহণ আইন ভংগ কৰি সুৰামত্ত হৈ এখন স্কুটিত আহিছিল তিনিগৰাকী যুৱতী। দুই যুৱকৰ সৈতে বেলতলা পথত কাজিয়াত লিপ্ত হৈছিল যুৱতী কেইগৰাকী। সুৰামত্ত তিনিবছৰীয়া অভদ্ৰ আচৰণ কৰি গালি পাৰিছিল দুই যুৱকক। উপায়হীন হৈ এজন যুৱকে আৰক্ষীৰ সহায় বিচাৰি ফোন কৰিছিল 100-ত। তাৰপিছতে ঘটনাস্থলীত উপস্থিত হয় দিছপুৰ আৰক্ষী। আৰক্ষীৰ সৈতেও তৰ্ক বিতৰ্ক আৰম্ভ কৰে যুৱতীকেইগৰাকীয়ে। আৰক্ষী আৰু সাংবাদিকৰ সৈতে তৰ্ক বিতৰ্কত লিপ্ত হোৱাৰ লগতে সাংবাদিকৰ কেমেৰা ভঙাৰো চেষ্টা কৰে যুৱতীকেইগৰাকীয়ে। অৱশেষত মহিলা আৰক্ষীৰ সহায়ত তিনি যুৱতীক আটক কৰি লৈ যায় দিছপুৰ থানালৈ। ইয়াৰ লগতে দৰ্শকসকল, আঠ নম্বৰ খবৰটি হৈছে মহানগৰীৰ পাণবজাৰত ভয়ংকৰ অগ্নিকাণ্ড। ঘটনাস্থলীত 7 অগ্নি নিৰ্বাপক বাহিনীৰ বাহন। মহানগৰীৰ পাণবজাৰ হৰিসভাৰ সমীপত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। কামাখ্যা কমাৰ্চিয়েল এপাৰ্টমেণ্টত সংঘটিত হয় অগ্নিকাণ্ড। এ চি শ্বৰ্ট চাৰ্কিটৰ ফলত জুই সূত্ৰপাত হয়। অগ্নিকাণ্ডত বহু লাখ টকাৰ সা সামগ্ৰী নষ্ট হৈছে। 7 অধিক অগ্নি নিৰ্বাপক বাহিনীৰ বাহনৰ সহায়ত জুই নিৰ্বাপন কৰাৰ চেষ্টা অব্যাহত আছে। এপাৰ্টমেণ্টটোৰ প্ৰথম মহলাত সূত্ৰপাত হয় জুইৰ। এজন লোক ভিতৰত আবদ্ধ হৈ আছিল। লোকজনক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যোৱা হৈছে। 9 শেহতীয়া খবৰটি হৈছে এটা ডাঙৰ খবৰ। মোক উলংগ কৰি তাই ফটো তুলিলে, তাৰপিছত ব্লেকমেইলিং, মই আৰু টকা দিব নোৱাৰোঁ। এইদৰে হিমন্ত বিশ্ব শৰ্মালৈ পত্ৰ লিখি চৰম সিদ্ধান্ত গ্ৰহণ কৰিলে এগৰাকী বিজেপিৰ কোষাধ্যক্ষই। মুখ্যমন্ত্ৰীলৈ পত্ৰ লিখি আত্মহত্যা বিজেপিৰ নেতা কাৰ্তিক শৰ্মাৰ। এওঁলোকক শাস্তি দিয়ক আৰু মোৰ আত্মাই মোক শান্তি পাব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীলৈ 3 ছুইচাইড নোট এজন ভুক্তভোগীৰ দুৰ্ভগীয়াৰ। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব। এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে দৰ্শকসকল আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয়।